একচুয়ালি খবৰ এটা আছিলে আমাৰ লগত, এনেকুৱা ধৰণৰ নকল সোণৰ লগতে নকল পইচা বনোৱা মেচিন বৰগাং এৰিয়াত চ'ৰ্চ ইনফৰ্মেশ্যন এটা আছিলে। তো আমি একৰ্ডিংলি আজি ইয়াতে অপাৰেট কৰোঁ। তো অপাৰেট কৰোঁতে দুটা মানে ওচৰা ওচৰি ঘৰ আছিলে, তো দুইটা ঘৰ আমি কৰ্ডন কৰি দুইটা ঘৰতে সমান্তৰালভাৱে চাৰ্চ অপাৰেশ্যন চলোৱা হয়। তো চাৰ্চ অপাৰেশ্যনৰ পিছত আমি আপোনালোকে কি কি বস্তু পাইছে অলৰেডি ভিজুৱেল ল'লে, এটা তিনিটা আমি যীশুখ্ৰীষ্টৰ মানে নকল সোণৰ বনোৱা মূৰ্তি আৰু এটা টকা বনোৱা মেচিন, লগতে চাৰিৰিম কাগজ। সেই চাৰিৰিম কাগজৰ ওপৰত আপোনাৰ টকাৰ এটা প্ৰলেপ আছে, প্ৰবেবলি সেইটো এটা মানে তেনেকৈ তেখেতসকলে মানুহক ঠগে চাগে। এইটো আমাৰ ইনভেষ্টিগেশ্যনত পৰৱৰ্তী ইনভেষ্টিগেশ্যনত মানে পোহৰলৈ আহিব। আৰু বৰ্তমান ঘৰৰ মালিক তেখেত পলাতক অৱস্থাত আছে। দুখনমান আমি আপত্তিজনক কাগজ পাইছোঁ, আপত্তিজনক কাগজ মানে ফাৰ্ডাৰ কিছু লিড পাইছোঁ আমি, লখিমপুৰৰ কিছু মানুহ জড়িত থকাৰ মানে আমাৰ সন্দেহ হৈছে। অভিযান চলিব, জোৰদাৰ অভিযান চলিব। আৰু বাকী বৰ্তমান ঘৰটোৰ তেখেতৰ নাম কি আছিলে, মতিবুৰ ৰহমানৰ পত্নীক আমি আটক কৰিছোঁ, কাৰণ তেখেতে প্ৰথম অৱস্থাৰ পৰাই কোঅপাৰেট কৰা নাছিলে আমাৰ লগত আৰু ঘৰত একো নাই বুলি কৈছিলে। আল্টিমেটলি আমি তেখেতৰ ঘৰৰ পৰাই গোটেইখিনি বস্তু মানে পাইছোঁ, ৰিকভাৰী কৰিছোঁ, গতিকে তেখেতক আটক কৰা হৈছে আৰু ফাৰ্ডাৰ সোধপোছত আৰু হয়তো মানুহ আটক হ'ব পাৰে। আনুমানিক কিমানমান টকা নকল টকা পোৱা গৈছে আৰু কিমান কি মই আপোনাক ক'লোৱেই যে মানে টকাৰ এটা প্ৰলেপ আছে। প্ৰলেপটো মানে প্ৰবেবলি প্ৰলেপটো দেখুৱাই মেলিয়ে মানুহক ঠগে। তাত একচুৱেলি ভিতৰত দুটা কাগজৰ ৰিম আছে আৰু বাকী মেচিনটোৰ ভিতৰত আমি খুব বেছি সংখ্যক নহয় 50খনমান নোট পাইছোঁ 500 টকীয়া, আৰু কিছু টকা মিছেজ কৰিছোঁ, এমাউণ্টটো বৰ্তমান মোৰ লগত নাই। সেই যিখিনি টকা মানে নৰ্মেল যিটো টকা চেজ কৰা হৈছে তাৰ ভিতৰতো কিছু মানে নকলি হাণ্ড্ৰেড ৰুপিজৰ বান্দল হয়, তাৰ ভিতৰতো 100 ৰুপিজৰ কিছু মানে নকলি 100 ৰুপিজ সোমাই আছে। এইটো আমি ফাৰ্ডাৰ মানে ইনভেষ্টিগেশ্যনতে গম পাম। আৰু মানুহ ইয়াৰ লগত তাৰমানে জড়িত আছে, এইটো এটা চক্ৰ হয়, দিছ ইজ এ চেইন ছিষ্টেম বিজনেছ। তো ইয়াৰ লগত নিশ্চয়কৈ বহুত মানুহ জড়িত থাকিব। আমি বাকী আৰু টেকনিকেল এইড ল'ম, তাৰপিছত আগবাঢ়িম। জড়িত আমি ইনফৰ্মেশ্যন পোৱা আজি বেছিদিন হোৱা নাই, যোৱা সপ্তাহত আমি এনেকুৱা এটা ইনফৰ্মেশ্যন পাইছিলোঁ। চ' এইটো ডেভেলপ কৰি আছিলোঁ, ডেভেলপ কৰি আজি অপাৰেট কৰা হৈছে। কিমান জড়িত ফাৰ্ডাৰ যেতিয়া আমি ইনভেষ্টিগেশ্যন কৰিম তেতিয়া আপোনালোকে নতুন তথ্য আহিলে আপোনালোকক নিশ্চয় জনাম। থেংক ইউ।